লাগিবই কিন্তু সেই প্রকৃতি সুরক্ষার দায়িত্ব আমার কিন্তু সেই প্রকৃতিকে একাংশ লোকে নিজের স্বার্থর বাবে ধ্বংস করবলে কুণ্ঠাবোধ নকরে আর সেই একই পরিবেশ দেখবলে পাওয়া গেছে শেহতীয়াকৈ দীঘলীপুখুরীত যার বাবে দীঘলীপুখুরী অশান্ত হয়ে পড়েছে যে দীঘলীপুখুরী সদায় শান্ত অবস্থাত থাকে শান্ত সমাহিত রূপত থাকে সেই দীঘলীপুখুরী আজিও কিন্তু অশান্ত কারণ সরকারে লওয়া হঠকারী সিদ্ধান্ত আর সরকারে শেহতীয়াকৈ অসম লোক নির্মাণ বিভাগে দীঘলীপুখুরীর নুনমাটি সংযোগী এখন উরুণীয়া সেতু প্রকল্প আরম্ভ করার হেতু দীঘলীপুখুরীর পারর একাংশ গছ বা 27 জোপাক গছ কাটি দিয়ার যে হঠকারী সিদ্ধান্ত লৈছে তার পিছতে দেখবলে পাওয়া গেছে ক্রমাৎ অশান্ত হয়ে পড়েছে দীঘলীপুখুরীর পার। নমস্কার, মই অসীম দত্ত, আপনাদের চাই আছে নিউজ 18 অসম নর্থ ইস্ট আর নিউজ 18 অসম নর্থ ইস্টর এই পুনপটিয়া সম্প্রচার স্বাগত জানাইছো আপনাদের সকলকে। এই মুহূর্তে মই দীঘলীপুখুরীর পারত আছো, পরিবেশ দেখে নিশ্চয় আপনি বুঝি উঠিছে যে দীঘলীপুখুরীর পারর এই যে সৌন্দর্য, এই যে জৈব বৈচিত্র্য, সেই জৈব বৈচিত্র্যর এই যে পরিবেশ, সেই পরিবেশ আমি এই মুহূর্তে দেখাইছো আর এই পরিবেশ প্রতিগী লোকের বাবে এক চিনাকি পরিবেশ। আমি নতুনক কোয়ার কোনো কারণ নাই, নতুনকৈ কোৱাৰ কোনো যুক্তি নাই, কারণ দীঘলীপুখুরীর কথা সকলে জানে, দীঘলীপুখুরীর পরিবেশের কথা সকলে জ্ঞাত। কিন্তু এই দীঘলীপুখুরীর পারত থাকা শারি শারীর যুক্ত গছ গছনি আছে সেই গছ গছনি সমূহ আজি কিন্তু ধ্বংসর গড়াহত, কারণ নিজের স্বার্থর বাবে মানব সমাজে নিজের স্বার্থর বাবে এফালের পর ধ্বংস করে গেছে এটার পিছত আন একটা জৈব বৈচিত্র্য প্রকৃতিক, আর সেই প্রকৃতির বুকুত আঘাত করার বাবে দেখবলে পাওয়া গেছে শেহতীয়াকৈ বিভিন্ন বিক্ষিপ্ত ঘটনাও সংঘটিত হয়ে আছে। আর শেহতীয়াকৈ যদি আমি কোথাও দীঘলীপুখুরী বুলিয়ে নহয় গুয়াহাটী মহানগরীর বিভিন্ন প্রান্ত ধারাবাহিক যে এই ধ্বংসলীলা, প্রকৃতি ধ্বংসলীলা, সেই প্রকৃতি ধ্বংসলীলা আরম্ভ হয়েছে, প্রকৃতি ধ্বংসলীলা অব্যাহত আছে। আর তার মাজতেই এক খবর, সেই খবরের পিছতেই দেখবলে পাওয়া গেছে ছাত্র সমাজ ওলাই আছে, ছাত্র সমাজের সমান্তরভাবে প্রতিগী সচেতন নাগরিক সমাজে প্রতিবাদ করেছে, আর সচেতন নাগরিক সমাজের ছাত্র সমাজের দাবি দীঘলীপুখুরীক আমাক লাগিব, দীঘলীপুখুরীর গছ গছনি আমাক লাগিব, দীঘলীপুখুরীর প্রকৃতি আমাক লাগিব। গতি সেই যে প্রতিবাদী ধারা, সেই প্রতিবাদী ধারার মাজতে দেখবলে পাওয়া গেছে প্রতিগী ছাত্র সমাজে, বিশেষকৈ ছাত্র সমাজে প্রতিবাদ অক্ষুণ্ণ রাখিছে, প্রতিবাদ অব্যাহত রাখিছে। আর তার মাজতে দেখবলে পাওয়া গেছে একাংশ লোকে সামাজিক মাধ্যম যোগে যে প্রতিবাদী ধারা, সেই প্রতিবাদী ধারা বর্তাই রাখিছে। একাংশ লোক আছে এই মুহূর্তে আমি দীঘলীপুখুরীর পারত একাংশ গবেষককো পাইছো, মই সেই গবেষক সকলের সহ মই পুনপটিয়া সম্প্রচারত কথা পাতিম। প্রথমে আপনার সহ কথা পাতো, ঠিক আছে, আপনি আপনি এগারী সাধারণ ব্যক্তি, আপনার সহ কথা পাতিম যেহেতু দীঘলীপুখুরীর কথা আমি নতুনক কোৱাৰ কোনো যুক্তি নাই। সেই দীঘলীপুখুরী শতবর্ষ গড়কা যে গছ গছনি আছে তার সৌন্দর্য, তার জৈব বৈচিত্র্য আজি ধ্বংসর গড়াহত, কি কব বিচার? প্রথম কথা তো আমি এনে ধরনের পদক্ষেপক আমি মানে গরিহণা জানাইছো যে এনে ধরনের পদক্ষেপ হব নালাগে। আর যেটা আপনি অলরেডি মেনশন করলে যে ইয়ার লগত আমার ঐতিহ্য জড়িত হয়ে আছে, ইয়ার লগত আমার ইতিহাস জড়িত হয়ে আছে, দীঘলীপুখুরীতে আহোমর নাওবোর রখা হয়েছিল, এই গছবর আজির গছ নয়, 200 বছরকে পুরনি গছ, তো ইয়ার লগত বহুত মানুষের স্মৃতিও জড়িত হয়ে আছে। সো যদিও আমি কোম যে এই গছ কাটি আমি বেলেগ জায়গা কোথাও এফরেস্টেশন করে আনছো, সেই এফরেস্টেশন আপনি স্মৃতিটু গিয়ে রুব ন, আর এই 200-300 বছর পুরনি গছ এইব মানে নতুন গছও নহয়। সো ইয়ার এই গোটে আজি আজি বিশেষকে যেটা ওয়াক হয়ে আছে বার্ড ওয়াচিং ওয়াক, তো এই কারণে হয়ে আছে যে এই গছবরে হ্যাবিটাট এটা দি আছে বহুত চড়াই চিরিকটি, হয়নে নহয়? সো এই গছখিনি যদি কাট খায় তেন্তে সেই চড়াইখিনিরও ঘর নোহা হবগে, সো সেইখিনিলে আমি সজাগ হব লাগিব। আর আমি এয়াও অনুরোধ জানো যে খালি একটা গছে নহয়, এই যদি ফ্লাইওভারটো হয় তেন্তে ইয়াতে আরো বহুত গছ আছে। ইনফেক্ট আমি যদি রিজার্ভ ব্যাংকের সন্মুখতো এটা বহুত পুরনি গছ এটা আছে, আর তার লগতে এই মাজতো গছ আছেই, সো সেইখিনি গছও আমার ভারসাম্যটো বজায় রাখার কারণে খুব জরুরি। আজিকালি আমি গ্লোবাল ওয়ার্মিং আর ক্লাইমেট চেঞ্জের কথা কো, তো সেই সময়সাত আমি তো এই একটা ডাবল স্ট্যান্ডার্ড হয়ে যাব না, যদি আমি এপিনে কে আছি যে ক্লাইমেট চেঞ্জ লো আমি মিটিগেট করবেন, ক্লাইমেট চেঞ্জ লো আমি পদক্ষেপ লব লাগে, আর তার
সেই সেই সময়ছোৱাতে যদি আমি আকৌ ক্লাইমেট চেঞ্জক টু সাম এক্সটেণ্ট প্ৰতিৰোধ কৰাৰ কাৰণে যিখিনি গছ আছে সেইখিনিও যদি আমি কাটি দিওঁ তেন্তেতো ইয়াতো আমাৰ কাৰণে আমাৰ ভৱিষ্যৎ প্ৰজন্মৰ কাৰণেও খুব সংকটজনক কথা। প্ৰকৃতিৰ অবিহনে আমি জীয়াই থকাটো অসম্ভৱ, সেয়া সকলোৱে জানে। কিন্তু তাৰপিছতো আমি মানৱ সমাজ এনে সমাজ যি নিজৰ স্বাৰ্থৰ কাৰণে সকলো কৰিব পাৰে, আৰু ঠিক তেনেকুৱাই পৰিৱেশ এতিয়া হৈছে গুৱাহাটী মহানগৰীত। এই বৰ্ষটোত উষ্ণতাই, গোলকীয় উষ্ণতাই সৰ্বাধিক হোৱা দেখিবলৈ পোৱা গৈছে, অভিলেখ সৃষ্টি কৰিছে। তাৰপিছতো যদি এই দীঘলী পুখুৰীৰ এই পৰিৱেশো যদি নোহোৱা হৈ যায় তেনেহ'লে আগন্তুক বৰ্ষত কেনে পৰিৱেশ সূচনা হ'ব সেয়া সহজেই অনুমেয়। একদম সঁচা কথা, কাৰণ কি আপুনি কেইদিন কেইদিন কেইমাহমান আগত ৰিপৰ্টো আহিছিলে যে আমাৰ গুৱাহাটীৰ যিটো এয়াৰ কোৱালিটি ইনডেক্স খুবেই বেয়া, ইনফেক্ট ছেকেণ্ড ওৱান অফ দ্য ছেকেণ্ড ৱৰ্ষ্ট ইউনো এয়াৰ কোৱালিটি ইনডেক্স থকা চিটিৰ ভিতৰত আমাৰ চিটিখনো আহি পৰিছিলে, যিটো সঁচাকৈ খুব লাজ লগা কথা। কিন্তু আমি ইয়াতে আৰু এটা জাষ্ট সৰুকৈ মই কথা এড কৰিব বিচাৰিছোঁ যে আজি এই গোটেই মানুহখিনি যে গোট খাইছে, সৰু সৰু ল'ৰা ছোৱালী আহিছে, জ্যেষ্ঠ সমাজো ওলাই আহিছে, এইটো এটা কিন্তু খুব শলাগ ল'বলগীয়া কথা। চ' আমি এজ এ কমিউনিটি আমাৰ যিখিনি অধিকাৰ সেয়া কিন্তু আমি সাব্যস্ত কৰি থৈ যাব লাগিব, আৰু আমাৰ প্ৰশ্ন কৰাৰ যিটো এটা প্ৰৱণতা সেয়া যেন বন্ধ হৈ নাযায়। আজি এটা খুব আমি ভাল মানে আমি এটা মানে ইয়াৰ এটা খুব ভাল চিম্বলিক এটা ছবি বুলিও ক'ব পাৰোঁ যে আমি আগবাঢ়ি আহিছোঁ এটা সমাজ হিচাপে। চ' তাক লৈ মানে মই ধন্যবাদ জনাব বিচাৰিছোঁ যিসকল মানুহে এনেকৈ আগবাঢ়ি আহিছে, আৰু আহ্বান জনাম যে গুৱাহাটীবাসী ৰাইজ আৰু যিসকলে নিজৰ ঘৰৰ পৰাও চাই আছে তেওঁলোকো যেন ওলাই আহে আৰু এই মুভমেণ্টটোক ছাপোৰ্ট কৰে। খুব সুন্দৰকৈ বিষয়বোৰ উপস্থাপন কৰিছে, তাৰ মাজতে আৰু এটা বিষয় মই জানিব বিচাৰিম। যিহেতু শেহতীয়াকৈ আপুনি কোৱাৰ দৰে ছাত্ৰ সমাজ জাগি উঠিছে, সচেতন নাগৰিক সমাজ জাগি উঠিছে, আৰু প্ৰতিগৰাকী লোকে স্বতন্ত্ৰভাৱে ৰাজপথলৈ ওলাই আহিছে, তেওঁলোকে দীঘলী পুখুৰীক সুৰক্ষা দিব বিচাৰিছে। মই ভাবোঁ কেৱল দীঘলী পুখুৰীকে নহয়, গুৱাহাটী মহানগৰীৰ প্ৰতিটো পথ, প্ৰতিটো পদপথত থকা যিসমূহ গছ গছনি আমি সুৰক্ষা দিব লাগে, সুৰক্ষা দিলে আমাৰ ভৱিষ্যতটো ভাল হ'ব। শেহতীয়াকৈ কালিৰ দিনটোতো নিশাৰ ভাগত এখেতকো আমি দেখা পাইছোঁ, গীতৰ জৰিয়তে হ'লেও প্ৰতিবাদ কৰিছে, বিভিন্ন কলা কৌশলী কণ্ঠশিল্পী ওলাই আহিছে, মহেন্দ্ৰ হাজৰিকাৰ দৰে জ্যেষ্ঠ শিল্পী ওলাই আহিছে, তেওঁলোকে প্ৰতিবাদ কৰিছে, আপুনি কৰিছে, মই কৰিছোঁ। কিন্তু এতিয়া কথাটো হ'ল, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনত বিভিন্ন উন্নয়নৰ নামত প্ৰকৃতি ধ্বংস হৈ গৈ আছে। সৌসিদিনা ৰুক্মিণী গাঁৱৰ সেই পৰিৱেশ সকলোৱে দেখিলে কেনে পৰিৱেশ বৰ্তমান সময়ত বিৰাজ কৰিছে, তাৰপিছত দীঘলী পুখুৰীৰ পৰিৱেশ। গতিকে এই যি পৰিৱেশ, এই পৰিৱেশ ধ্বংসৰ কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক আপুনি কি ক'ব বিচাৰিম? মই তোক এয়াই ক'ব বিচাৰিম যে আমাৰ এতিয়া চাওক, যিকোনো কামে আমি কৰিব নাযাওঁ তাৰ আৰু এটা মানে বৈজ্ঞানিক পদ্ধতিৰ দৰে আগবাঢ়িব লাগে। আমি খালি কিছুমান মানে কি কয় ইকনমিক মুনাফাৰ কাৰণে আমি চব কাম কৰিব নালাগে। আমাৰ ইয়াই বুলিও এটা কথা আছে, চ' তেনে আৰু পাব্লিক হিয়াৰিং বুলিও এটা কথা আছে। আজি যদি আমি এটা সমাজক লৈ কিবা বা সমাজৰ হকে যদি কিবা এটা আমি পদক্ষেপ ল'ব বিচাৰিছোঁ তেতিয়া সেই পদক্ষেপটোত কিন্তু পাব্লিক পাৰ্টিচিপেশ্যন হোৱাটো খুব জৰুৰী। চ' সেই বস্তুটোৱে মই তেওঁক ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যে এনেধৰণৰ পদক্ষেপবোৰ লোৱাৰ আগত যেন তেওঁ প্ৰপাৰ কনচাল্টেশ্যন কৰে, হয় ন? কাৰণ কি আমাৰ ইয়াৰ সকল ইয়াৰ মানুহখিনিৰোতো নিজৰ এটা চে আছে ন, হয় ন? চ' সেই চেটোক যেন অনাৰ কৰে, কাৰণ কি এট দ্য এণ্ড অফ দ্য ডে আমি এটা ডেম'ক্ৰেটিক কাণ্ট্ৰিত বসবাস কৰি আছোঁ ন। চ' সেই ডেম'ক্ৰেটিক কাণ্ট্ৰিটোত তাৰ প্ৰপাৰ ডেম'ক্ৰেচিৰ মানে এটা ডেম'ক্ৰেটিক ৰাইটখিনি তাৰমানে কি হ'ব লাগে, প্ৰেক্টিচ হ'ব লাগে। মুখ্যমন্ত্ৰীগৰাকীয়ে শেহতীয়াকৈ কৈছে যে বিকল্প এক সমাধান সূত্ৰ উলিয়াব, বিকল্প এক সমাধান তেওঁলোকে বিচাৰিব। ইতিমধ্যে নিৰ্দেশ প্ৰদান কৰিছে, 7 দিনৰ ভিতৰত বিভাগীয় দল, বিভাগীয় অভিযন্তাসকলক তথ্য দাখিল কৰিবলৈ কৈছে। অলপ পলম হোৱা নাইনে? দীঘলী পুখুৰী বুলি কোৱা নাই, আমি গুৱাহাটী মহানগৰীৰ কথা কৈছোঁ। ৰুক্মিণী গাঁৱৰ সেই অভাৰব্ৰিজৰ নামত যিসমূহ গছ কাটি দিয়া হ'ল, লঠঙা এক পৰিৱেশ সৃষ্টি হ'ল, সেই পৰিৱেশতো কিন্তু এই কথা ভাবিব পাৰিলেহেঁতেন। না, আৰু এটা কথা আপুনি যে কৈছে নে, যিকোনো পদক্ষেপে তেওঁ নলওক, মই আপোনাৰ আকৌ আপোনাৰ এই চেনেলৰ জৰিয়তে এইটোৱে ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ যে যি ষ্টেপে নলওক তাতে যেন প্ৰপাৰ পাৰ্টিচিপেশ্যন থাকে পাব্লিকৰ। মানে আজি যেতিয়া টীম এটা যদি গঢ় লোৱা হয় সেই টীমটোত যেন এই ইয়াৰ লোকেলছৰো ইকুৱেল পাৰ্টিচিপেশ্যন থাকে। এনেকুৱা নহয় যে মই কেইজনমান মানুহক বাছি ল'লোঁ যাক মই ভাল পাওঁ আৰু তেওঁলোক দিয়ে এটা কমিটি বনাই মই নিজৰ মানে ছাৰ্ভে কৰি দিলোঁ, সেইটো হ'লে কিন্তু নহ'ব। সেই সেই টীমটোত প্ৰপাৰ ৰিপ্ৰেজেণ্টেশ্যন থাকিবই লাগিব, লোকেলিটিজৰ মানে লোকেল ষ্টেণ্ড লোকেল ষ্টেণ্ডি এটা থাকিবই লাগিব, তাৰ লগতে আমাৰ যিখিনি মানে বুদ্ধিজীৱী তেওঁলোকৰো এটা মানে তাতে প্ৰপাৰ পাৰ্টিচিপেশ্যন হোৱাটো খুব জৰুৰী। শেষত জানিব বিচাৰিম, গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মেগেন শৰ্ণে কালি এটা মন্তব্য কৰিছে,
ইতিমধ্যে সেই মন্তব্যক লৈ প্ৰতিক্ৰিয়া আৰম্ভ হৈছে। গতিকে আপুনি যুৱ সমাজৰ হিচাপত মই জানিব বিচাৰিম, মৃগেন শৰণীয়াই কৈছে যে এই প্ৰকৃতি সংৰক্ষণৰ ক্ষেত্ৰত যেতিয়া প্ৰশ্ন কৰা হৈছিল, আমাৰ সাংবাদিকে যেতিয়া প্ৰশ্ন কৰিছিল, তেতিয়া তেওঁ কৈছিল যে এই পৰিৱেশ যদি সুৰক্ষা কৰিব লাগে, এই গছ গছনি যদি আমি সুৰক্ষা কৰিব লাগে, তেনেহ'লে শ্মশানত যিসমূহ মৃতদেহ সৎকাৰৰ নামত গছ গছনি কটা হয়, সেই গছকো কিন্তু আমি প্ৰত্যাহাৰ কৰিব লাগে। গতিকে এই মন্তব্যক লৈ আপুনি কি ক'ব? নাজানো হয়, মোৰ হাঁহি উঠে কিছুমান ক্ষেত্ৰত, কিছুমান মন্তব্য বিষয়ে মই মন্তব্যই দিব নিবিচাৰোঁ, সেয়া মই ক'ব বিচাৰোঁ। মই কিছু আপুনি চব মানুহক মন্তব্য দিটো লাভ নাই ন, তো কিছুমান মন্তব্য সেই তেওঁলোকৰ মাজতে থকাটো ভাল, তেওঁলোকে যি কৈছে ক'বলৈ দিওঁ, মই ইয়াৰ বিষয়ে একো বিশেষকৈ ক'ব নিবিচাৰোঁ। এয়া হৈছে মেয়ৰ মৃগেন শৰণীয়াৰ মন্তব্যৰ প্ৰতিক্ৰিয়া। মেয়ৰ গুৱাহাটী পৌৰ নিগমৰ মেয়ৰ মৃগেন শৰণীয়াই এই যি মন্তব্য কৰিছিল কালিৰ দিনটোত নিউজ এইটিনৰ এক আছুতীয়া সাক্ষাৎকাৰত, তেওঁৰ পৰা যেতিয়া মন্তব্য লোৱা হৈছিল, সেই মন্তব্যৰ সময়তে তেওঁ কেতবোৰ কথা তেওঁ কৈছিল। তাৰ ভিতৰত যদি কওঁ, এক অতিকৈ উদ্ভৱ মন্তব্য, বৰ্তমান সময়ত আচলতে অপ্ৰাসংগিক এক মন্তব্য কৰিছিল আৰু সেই মন্তব্যৰ বিৰোধিতা কৰিছে প্ৰতিগৰাকী লোকে। মেয়ৰ মৃগেন শৰণীয়াই কৈছিল যে দীঘলীপুখুৰীৰ পাৰৰ গছ কটাৰ প্ৰসংগত তেওঁ কৈছিল যে যদি দীঘলীপুখুৰীৰ পাৰৰ গছ কটা বন্ধ কৰিব লাগে, তেন্তে শ্মশানতো কাঠখৰিৰ ব্যৱহাৰ বন্ধ হ'ব লাগে, তেনেদৰে তেওঁ মন্তব্য কৰিছিল। আৰু এই মুহূৰ্তত মোৰ সতীৰ্থগৰাকীয়ে দেখুৱাইছে এই যিসমূহ গছ আছে, শতবৰ্ষ গৰকা এই যিসমূহ গছ আছে, এই গছসমূহত ক্ৰছ চিন বিভাগীয় কৰ্তৃপক্ষই হওক বা লোক নিৰ্মাণ বিভাগৰ দায়িত্বত থকা লোকসকলে হওক, এই যিসমূহ ক্ৰছ চিন আপুনি দেখিবলৈ পাইছে ইয়াত স্পষ্টভাৱে আছে, এই ক্ৰছ চিনসমূহ যে ৰাখিছে, এই ক্ৰছ চিনৰ অৰ্থটো হৈছে যে এই গছজোপাও কৰ্তন কৰিব, এই গছজোপাও এই যি উৰণীয়া ক্ষেত্ৰৰ বাবে কৰ্তন কৰাৰ যি ইতিমধ্যে কাম বা তেওঁলোকে কাম আৰম্ভ কৰিব বিচাৰিছিল লোক নিৰ্মাণ বিভাগে, সেই তাৰ মাজতেই এই গছসমূহো কিন্তু কৰ্তন কৰা হ'ব। গতিকে এই গছসমূহ কৰ্তন কৰাৰ বাবে যি পদক্ষেপ বা কৰ্তন কৰাৰ বাবদ যি লোক নিৰ্মাণ বিভাগে কাম আৰম্ভ কৰিব বিচাৰিছিল, তাৰ প্ৰাক্ষণতে কিন্তু জাগ্ৰত হ'ল, জাগি উঠিল প্ৰতিগৰাকী ছাত্ৰ সমাজ, প্ৰতিগৰাকী লোক। গতিকে সেই যি পৰিৱেশ, সেই পৰিৱেশৰ মাজতে দেখিবলৈ পোৱা গৈছে মেয়ৰ মৃগেন শৰণীয়াই এনেধৰণৰ উদ্ভৱ কিছু মন্তব্য কৰিছে, যাক লৈ প্ৰতিক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে। আমি দেখুৱাই গৈছোঁ গছসমূহ যিসমূহ গছত ক্ৰছিন দেখিবলৈ পাইছে, হালধীয়া ক্ৰছিন ৰাখিছে, সেই হালধীয়া ক্ৰছিনসমূহ দিয়াৰ অৰ্থটোৱে হৈছে যে এই গছসমূহ যি উৰণীয়া সেতুৰ বাবদ কৰ্তন কৰিব লগা যিসমূহ গছ আছে, সেই গছসমূহৰ ভিতৰত এই গছসমূহো পৰিছে। গতিকে ক্ৰছিন তেওঁলোকে দি ৰাখিছে, লোক নিৰ্মাণ বিভাগে এনেদৰে ক্ৰছিন দি ৰাখিছে। আৰু অতিকৈ দুখ লগা বিষয়, প্ৰতিগৰাকী লোকৰ নিশ্চিতভাৱে অন্তৰাত্মা কঁপি উঠিব এই দৃশ্যসমূহ দেখাৰ পিছত। চাওক, বৰ্তমান সময়ত শীতৰ এক সেমেকা পোৱা, এই শীতৰ সেমেকা পোৱাত কিনকিনীয়া বৰষুণ আছে, সেই কিনকিনীয়া বৰষুণৰ মাজত গুৱাহাটী মহানগৰীৰ এই যি পৰিৱেশ, এই পৰিৱেশ কিন্তু খুবেই আচলতে অনন্য এক পৰিৱেশ। আৰু এই অনন্য পৰিৱেশৰ মাজত এই যি বৰ্তমান সময়ত যেনেধৰণৰ এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে, সদাশান্ত দীঘলীপুখুৰীৰ পাৰ যেনেদৰে অশান্ত হৈ পৰিছে, ইয়াক লৈ কিন্তু এতিয়া দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকে, কেৱল গুৱাহাটী মহানগৰ বুলিয়েই নহয়, ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে প্ৰতিক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে, প্ৰতিক্ৰিয়া ইতিমধ্যে অব্যাহত আছে। প্ৰতিগৰাকী লোকে কলা কুশলীৰ পৰা আৰম্ভ কৰি প্ৰতিগৰাকী লোকে তেওঁলোকে প্ৰতিবাদ কৰিছে। অকণমান দাদা ৰখাব বিচাৰিম, অকণমান ৰখাম, এজন সচেতন ব্যক্তি হিচাপে অকণমান কথা পাতিম। আপুনি যেতিয়া পুৱাৰ ভাগত হয়তো আজিয়েই নহয় সদায় আহে এইফালে মৰ্নিং ৱাক কৰিবলৈ, প্ৰাতঃ ভ্ৰমণ কৰিবলৈ, যদি কেনেবাকৈ গছ গছনিসমূহ নোহোৱা হৈ যায় কেনে লাগিব? এইটো সঁচাকৈ খুবেই বেয়া লাগিব। প্ৰকৃতিৰ সৃষ্টি হয়, গছ কিয় লাগে মানুহক? গছ নাথাকিলে মানুহ জীয়াই থাকিব নোৱাৰে। আৰু এইটো যিটো পৰিৱেশ, সেই পৰিৱেশটো গুৱাহাটীত দীঘলীপুখুৰীৰ বাহিৰে কোনো জেগাতে নাই, এইটো প্ৰথম আছে। এইখিনিতে মানুহ ৰিলাক্সেশ্যনৰ কাৰণে লাগে, এইখিনি যদি শেষ হৈ যায় মানুহ কেনেকৈ থাকিব? গতিকে এইটো সঁচাকৈ কি ডিচিশ্যন লৈছে গভৰ্ণমেণ্টে সিহঁতে জানে। আপুনি এগৰাকী জ্যেষ্ঠ নাগৰিক, মই সুধিব বিচাৰিম যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ হয়তো আগতে চিন্তা কৰিব লাগিছিল, যদি আগতে চিন্তা কৰিলেহেঁতেন ৰুক্মিণী গাঁৱৰ সেই পৰিৱেশ কেতিয়াও নহ'লহেঁতেন। আজি যি পৰিৱেশ, এক খালী এক পথৰ বাহিৰে ৰুক্মিণী গাঁৱত এতিয়া একো নাই, সেই একেই পৰিৱেশ হয়তো ইয়াতো হ'বলৈ গৈ আছে। এতিয়া প্ৰতিবাদৰ বাবে স্থবিৰ হৈ আছে, হয়তো কেতিয়া কি কৰে কোনো ঠিক নাই, কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিটো পৰিৱেশত সৰুৰে পৰা দেখি আহিছে, কটনত তেওঁ পঢ়ি আহিছে, গতিকে এই পৰিৱেশৰ মাজত থকাৰ পিছতো মুখ্যমন্ত্ৰীগৰাকীয়ে কিবা এটা বিবেচনা হয়তো পূৰ্বে কৰিব লাগিছিল, প্ৰতিবাদলৈ ৰৈ থাকিব লগা নাছিল। এইটো মেইনলি গুৱাহাটীখনৰ যিটো প্লেনিং, সেই প্লেনিংটো পূৰ্বৰ পৰাই নাই। গুৱাহাটীখন কেনেকৈ কি প্লেনিং হ'ব লাগে, ডিচিশ্যনটো প্ৰিভিয়াছলি হ'ব লাগে, নহওঁতে মাজতে সেই ডিচিশ্যনটো লোৱাৰ কাৰণে আজি এইটো চব গোটেই বস্তু ব্ৰেক হৈ গৈছে। আজি
এই ডিসিশনটো রাইজৰ লগত ডিসিশন লৈ ফেলে কৰিব লাগিব এটো থ্যাংক ইউ দাদা নিশ্চয় আৰু হেনেকৈ দেখিবলৈ পোৱা গৈছে প্ৰতিবাদ প্ৰতিবাদী যি ৰূপ সেই প্ৰতিবাদী ৰূপ আমি এই মুহূৰ্তত আমি প্ৰতিবাদৰ প্ৰতিগৰাকী লোকৰ মাজতে প্ৰতিবাদী এক কণ্ঠ দেখিবলৈ পোৱা গৈছে আৰু এনেদৰে এই যিসমূহ গছ এই গছসমূহ চাওক শতবৰ্ষ গৰকা বছ শতবৰ্ষ গৰকা এই যিসমূহ গছ এই গছসমূহ কাটিবলৈ এতিয়া উদ্যত হৈ পৰিছে ৰাজ্য চৰকাৰ কিংবা লোক নিৰ্মাণ বিভাগ আৰু তাৰ সমান্তৰালভাৱে মই দেখুৱাইছোঁ বিভিন্ন যিসমূহ ফলক প্ৰতিবাদী যিসমূহ ফলক প্ৰতিবাদী শ্লোগান থকা যিসমূহ ফলক সেই ফলকসমূহ ইয়াৰ যি ছাত্ৰ সমাজ সেই ছাত্ৰ সমাজে আঁৰি ৰাখিছে গুৱাহাটীৰ সেউজ হাওফাওত আঘাত নকৰিব যদি গছ নাথাকে উন্নয়নকাৰ যদি মানুহ নাথাকে বিকাশকাৰ গুৰুত্বপূৰ্ণ কিছু শাৰী গুৰুত্বপূৰ্ণ কিছু তেওঁলোকৰ শ্লোগান সেই শ্লোগানেই আওৰোৱা দেখিবলৈ পোৱা গৈছে আৰু এনেকৈ আজিৰ দিনটোতো অশান্ত হৈ আছে গুৱাহাটী মহানগৰীৰ মাজভাগত থকা দীঘলীপুখুৰীৰ পাৰ মুঠতে প্ৰতিগৰাকী লোকে দাবী কৰিছে দীঘলীপুখুৰী কেতিয়াও আমি লঠঙা হ'বলৈ নিদিওঁ দীঘলীপুখুৰীৰ পাৰৰ গছ কেতিয়াও আমি শেষ হ'বলৈ নিদিওঁ দীঘলীপুখুৰীৰ ঐতিহ্য সদায় বৰ্তি থাকিব লাগিব দীঘলীপুখুৰীৰ ঐতিহ্য ৰক্ষা কৰাৰ দায়িত্ব আমাৰ ৰক্ষা কৰাৰ দায়িত্ব আমাৰ গতিকে সেই দায়িত্ব প্ৰতিগৰাকী লোকে সচেতন নাগৰিক সমাজে বিশেষকৈ প্ৰতিগৰাকী সচেতন নাগৰিক সমাজৰ লগতে ছাত্ৰ সমাজে বিশেষভাৱে ছাত্ৰ সমাজে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰি সকলো স্বতন্ত্ৰভাৱে ওলাই আহিছে ক্লাছৰ ৰুমৰ যি শ্ৰেণীকোঠা শ্ৰেণীকোঠা এৰি প্ৰতিগৰাকী লোকে ৰাজপথলৈ ওলাই আহিছে আৰু ৰাজপথত ওলাই আহি প্ৰতিগৰাকী লোকে দেখিবলৈ পোৱা গৈছে প্ৰতিবাদ কৰিছে আৰু সেই প্ৰতিবাদৰ মাজতেই দেখিবলৈ পোৱা গৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই শেহতীয়াকৈ ঘোষণা কৰিছে যে বিকল্প এক পথ বিকল্প এক সমাধান সূত্ৰ বিচাৰি উলিয়াব আৰু সেই বিকল্প সমাধান সূত্ৰ কি হ'ব সেয়া কিন্তু এতিয়াও ৰহস্যৰ আৱৰ্তন কিন্তু কালিৰ দিনটোত যি প্ৰতিবাদ হৈছিল কালিৰ দিনটোত দীঘলীপুখুৰীৰ পাৰত যি ধাৰা প্ৰতিবাদ হৈছিল ছাত্ৰ সমাজৰ যি প্ৰতিবাদ দেখিবলৈ পোৱা গৈছিল সেই প্ৰতিবাদৰ সময়ত দেখিবলৈ পোৱা গৈছিল যে প্ৰতিগৰাকী ছাত্ৰ সমাজৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে একেমুখে কৈছিল যে আমাক আশ্বাস নালাগে যিহেতু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি পুৱাৰভাগত আশ্বাস প্ৰদান কৰিছিল বিকল্প সমাধানৰ কথা কৈছিল গতিকে তেওঁলোকে একেমুখে কৈছে যে আমাক আশ্বাস নালাগে আমাক নিশ্চিতি প্ৰদান কৰিব লাগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নিশ্চিতি প্ৰদান কৰিব লাগে যে এই দীঘলীপুখুৰীৰ পাৰৰ গছ কেতিয়াও কৰ্তন কৰা নহ'ব দীঘলীপুখুৰীৰ পাৰৰ ঐতিহ্য কেতিয়াও ধ্বংস কৰা নহ'ব নিশ্চিতি প্ৰদান কৰিব লাগে বুলি প্ৰতিগৰাকী ছাত্ৰ সমাজে গৰজি উঠিছিল আৰু কালিৰ দিনটো যি প্ৰতিবাদ হৈছিল সেই প্ৰতিবাদে কিন্তু অন্য গ্ৰুপ লোৱাও দেখিবলৈ পোৱা গৈছিল কাৰণ প্ৰতিবাদৰ মাজত প্ৰতিবাদকাৰী ছাত্ৰ ছাত্ৰীৰ সৈতে হতাহতি লিপ্ত হৈ পৰিছিল অসম আৰক্ষী গতিকে স্বাভাৱিক এক পৰিৱেশ বৰ্তমান সময়ত হৈ থকা নাই গুৱাহাটী মহানগৰীত দীঘলীপুখুৰীৰ ঐতিহ্য ৰক্ষাৰ স্বাৰ্থত প্ৰতিগৰাকী লোক ওলাই আহিছে আমিও এই মুহূৰ্তত এই যি পোনপটীয়া সম্প্ৰচাৰ ডিজিটেল পোনপটীয়া সম্প্ৰচাৰ চাই আছে প্ৰতিগৰাকী মহানগৰীৰ প্ৰতিগৰাকী লোককে আহ্বান জনাইছোঁ আপোনালোকো ওলাই আহক আপোনালোকো ওলাই আহি কেৱল দীঘলীপুখুৰীকে নহয় গুৱাহাটী মহানগৰীৰ প্ৰকৃতি সুৰক্ষা কৰক প্ৰকৃতিৰ অবিহনে কেতিয়াও আমি জীয়াই থাকিব নোৱাৰোঁ জীয়াই থকাটো অসম্ভৱ গতিকে এই মুহূৰ্তত এই ডিজিটেল পোনপটীয়া সম্প্ৰচাৰৰ পৰা মই অসীম দত্তই বিদায় লৈছোঁ চাই থাকিব নিউজ18